যোগীঘোপাৰ এখন ৰেষ্টুৰেণ্টত আৰক্ষীৰ অভিযান। হোটেলৰ মালিক মজবুল ইছলাম ওৰফে বাবু খান সহ ছয় জোৱাৰীক আটক কৰা হৈছে। আৰক্ষী আটক কৰিলে আহিদুল ইছলাম, দিলৱাৰ হুছেইন, গণিৰুদ্দিন আহমেদ, ভূপেন সিনহা আৰু নজৰুল হুছেইনক। উত্তৰ শালমৰা মহকুমা আৰক্ষী বিষয়া কৰ্ণৱ পাটোৱাৰীৰ নেতৃত্বত চলিল এই অভিযান। জোৱাৰীকেইজনৰ পৰা নগদ 1,98,000 টকাসহ 5টাকৈ মোবাইল ফোন জব্দ কৰা হৈছে। আৰু কালি নিশাৰ ভাগত যি অভিযান চলিছিল, সেই অভিযানত 6টাকৈ জোৱাৰীক ইতিমধ্যে আটক কৰা হৈছে। আমি পৰিৱেশ আপোনালোকক দেখুৱাইছো আৰু সমান্তৰালকৈ বহুত নগদ ধনো আৰক্ষীয়ে জব্দ কৰিছে।